উন্নয়নে ঢুকি নোপোৱা এখন গাঁও। নির্বাচনের সময় প্রতিশ্রুতিরে চমক দিয়া প্রতিনিধিরহে আগমন হয় এই গাঁওখনলৈ। গাঁওখনত নাই অনাময় ব্যবস্থা, বিশুদ্ধ খোৱাপানীৰ ব্যবস্থাৰ লগতে যাতায়াত যোগাযোগ ব্যবস্থা। হয় আমগুৰি বিধানসভা সমষ্টিৰ দিখমুখ গাঁও পঞ্চায়েতৰ অন্তৰ্গত এয়া ৰূপহীমুখ কুমাৰ গাঁও। স্বাধীনতাৰ 71 বছৰৰ পাছতো গাঁওবাসীয়ে নেদেখিলে উন্নয়নৰ মুখ। নদী কাষৰীয়া বান বিধ্বস্ত গাঁওখনত আজিও নহল যাতায়াতৰ সুব্যৱস্থা। জৰুৰীকালীন অৱস্থাতো প্ৰায় 6 কিলোমিটাৰ পথ খোজকঢ়াৰ পাছতহে পায় গাড়ী মটৰ। নদীৰ পানী খাই এতিয়া গাঁওবাসীয়ে জীৱন অতিবাহিত কৰিব লগা হৈছে। স্বচ্ছ ভাৰতৰ শ্লোগান যেন শ্লোগান হৈ থাকিল, গাঁওখনত নাই এতিয়াও অনাময় ব্যৱস্থা। বাৰে বাৰে জনপ্ৰতিনিধিয়ে উপেক্ষা কৰা গাঁওবাসীয়ে কোনোজনে যদি নিকা প্ৰাৰ্থী বিচাৰিছে, কোনোৱে আকৌ আগন্তুক পঞ্চায়ত নিৰ্বাচনৰ বৰ্জনৰ ভাবুকি প্ৰদান কৰিছে। হয়, সমগ্ৰ ৰাজ্যতে বৰ্তমান পঞ্চায়ত নিৰ্বাচনৰ ব্যাপক বতাহ, আৰু মই বৰ্তমান উপস্থিত আছোঁ 103 নং আমগুৰি বিধানসভা সমষ্টিৰ দিখমুখ গাঁও পঞ্চায়তৰ অন্তৰ্গত ৰূপহীমুখত। আৰু স্বাধীনতাৰ 70টা বছৰ পাৰ হৈ যোৱাৰ পাছতো এইখন পঞ্চায়তৰ এই ৰূপহীমুখ গাঁৱে আজিলৈকে কিন্তু পঞ্চায়তৰ কোনো এখন আঁচনিয়ে ঢুকি নাপালে এই ৰূপহীমুখ গাঁওখন অঞ্চলক। তেখেতলোকৰ নাই অনাময় আঁচনি, নাই কোনো খোৱা পানীৰ সুব্যৱস্থা, নাই তেখেতলোকৰ কোনো আয় ব্যয় ঘৰ, কোনো ধৰণৰ পঞ্চায়তৰ আচলতে আঁচনিয়েই এই গাঁওখনক ঢুকি নাপালে। আৰু মোৰ লগত আছে এই গাঁৱৰেই লোক আছে, আৰু মই তেখেতলোকৰ পৰা জানিবলৈ যত্ন কৰিম আচলতে যোৱা 5টা বছৰে কংগ্ৰেছ নেতৃত্বাধীন যিখন চৰকাৰ, আচলতে তেখেতলোকৰ এই পঞ্চায়তৰ যিগৰাকী প্ৰতিনিধি, সেই প্ৰতিনিধিগৰাকী আচলতে কেনেধৰণৰ সা সুবিধা তেখেতলোকক দিয়াৰ চেষ্টা কৰিছিলে, আৰু তেখেতলোকে যি অনাময় আঁচনি, যি আয় ব্যয় ঘৰ, আৰু যি এই খোৱা পানীৰ সুব্যৱস্থা, আৰু যি সময়ত আচলতে নৰেন্দ্ৰ মোদী নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰখনে স্বচ্ছ ভাৰত অভিযানৰ দৰে কিছুমান আঁচনি তেখেতলোকে নিৰূপণ কৰিছে, কিন্তু সেই সময়তে এই ৰূপহীমুখ অঞ্চলবাসী আচলতে মুকলিতে মলমূত্ৰ ত্যাগ কৰিব লাগে। আৰু মোৰ লগত আছে এজন এই গাঁৱৰে বাসিন্দা, আৰু তেখেতৰ পৰা মই জানিবলৈ চেষ্টা কৰিম আচলতে কি ক'ব। বিগত সময়ছোৱাত কংগ্ৰেছ নেতৃত্বাধীন চৰকাৰখনৰ ইয়াতে এজন কৰ্মী আছিলে, তেখেতে আপোনালোকৰ ওচৰলৈ আহি তেখেতলোকৰ যি চৰকাৰ যিসমূহ সুবিধা, সেই সুবিধাসমূহ আপোনালোকক প্ৰদান কৰিছিলেনে? সুবিধাসমূহ আমি নাই পোৱা, নাই পোৱা মানে আমাৰ যিটো ৰাস্তা যাতায়াতৰ পথ, সেই ৰাস্তাটোত আমাৰ বহুত অসুবিধা হয়। আমাৰ যদি ৰোগী হয় কেনেবাকৈ, ৰোগী হ'লে আমি নিবৰ কাৰণে বহুত অসুবিধা হয়, ৰোগীয়ে ঘৰতে প্ৰাণত্যাগ কৰিবলগীয়া হৈ যায়, এনেকুৱা সমস্যাৰ মাজত আমি জীয়াই আছোঁ। আৰু সৰ্বানন্দ সোণোৱালে আমাক চাব লাগে যে ৰূপহীমুখত এখন গাঁও আছে, ৰূপহীমুখৰ গাঁওখিনি কেনেকৈ আছে সেইখিনিও চাব লাগে। আমাৰ যি বিধায়ক আছে বিধায়কদেৱো চাব লাগে, ৰূপহীমুখ উন্নয়ন হোৱা মানে চবৰে উন্নয়ন, আমি যাতায়াতৰ কাৰণে বৰ কষ্ট পাইছোঁ। হয়, নিশ্চিতকৈ জনাব লাগিব যে প্ৰায় 6 পৰা 7 কিলোমিটাৰ পথ আচলতে তেখেতলোকে বালিৰে, বালিচৰলৈ আচলতে এই দিশমুখৰ পৰা পৰিমুখলৈ তেখেতলোকে আহিব লাগে। আৰু তেখেতলোকৰ যি দুৰ্গম পথেৰে আচলতে তেখেতলোকে অতি জীৱন নিৰ্বাহ কৰি আছে, দুৰ্গম পথেৰে আচলতে তেখেতলোকে অহা যোৱা কৰি তেখেতলোকে জীৱন নিৰ্বাহ কৰি আছে। মোৰ লগত আছে অন্যজন ব্যক্তি গাঁওখনৰে, মই তেখেতৰ পাছত জানিবলৈ চেষ্টা কৰিম আচলতে কি কওঁ। পঞ্চায়ত নিৰ্বাচন যিহেতু সমাগত, আৰু এইবাৰ পঞ্চায়ত ইলেকশ্যনত আপোনালোকে কেনেধৰণৰ জনপ্ৰতিনিধি আপোনালোকে আশা কৰে, কেনেধৰণৰ জনপ্ৰতিনিধি আপোনালোকে বিচাৰে? আচলতে যিজনে জনসাধাৰণক চিনি পায় আমি আচলতে তেনেকুৱা এজন প্ৰতিনিধিয়ে বিচাৰোঁ। আচলতে সেইজনে উপযুক্ত বুলি ভাবিম যিজনে জনসাধাৰণৰ কাৰণে নিজকে ত্যাগ কৰিব পাৰে। গতিকে আগন্তুক পঞ্চায়ত নিৰ্বাচন আহিছে, ৰাইজে চিন্তা চৰ্চা কৰিব, উপযুক্ত এজন প্ৰাৰ্থী প্ৰদান কৰিব যিজনে ৰাইজৰ হকে নিজৰ মানে স্বাৰ্থ ত্যাগ কৰিব পাৰিব। হয়, নিশ্চিতকৈ জনাব লাগিব যে তেখেতলোকে কৈছে যে যিজন এজন উপযুক্ত প্ৰাৰ্থী তেখেতলোকক লাগে, আৰু যিজনে ৰাইজৰ হৈ কাম কৰে, যিজনে ৰাইজৰ সমাধান আচলতে তেখেতলোকে কৰিব পাৰে, তেওঁলোকৰ প্ৰতিনিধি বিচাৰিছে। আৰু মোৰ লগত ইয়াত উপস্থিত আছে এগৰাকী 70ৰ ঊৰ্ধৰ এগৰাকী বৃদ্ধ, আৰু তেখেতৰ পৰা জানিব বিচাৰিম আচলতে আপোনালোকে কি কওঁ, আপুনি চৰকাৰৰ কোনো ধৰণৰ যিসকল আঁচনি, বৃদ্ধ বা বিধৱা পেঞ্চনৰ পৰা আদি কৰি যিসমূহ আঁচনি, ইয়াৰ কোনো আমি গত সময়ছোৱাত আপুনি পাইছেনে? নাই পোৱা, একোৱে পোৱা নাই। আমাৰ আমাৰ বৃদ্ধ পেঞ্চনো নাই, বিধৱা পেঞ্চনো নাই, আজিলৈকে একো ঘৰ দুৱাৰ একোৱে নাই, মাত্ৰ খাইছোঁ চাউলকেইটা আৰু তেলকণহে পাইছোঁ, তাৰ অবিহনে আমাৰ একোৱেই নাই। হয়, তেওঁলোকে কৈছে যে তেখেতলোকৰ চৰকাৰৰ যি সা সুবিধাসমূহ ভিতৰতে হয় যি 3 টকীয়া চাউল, সেইটো চৰকাৰে নিৰ্দিষ্ট সময়ত প্ৰদান কৰিছে, আৰু তাৰপিছতে কেৰাচিন তেল, সেইটো তেখেতলোকে প্ৰদান কৰিছে, আৰু বাকী যিসমূহ চৰকাৰ বিভিন্ন সময়ছোৱাত বিভিন্ন সময়ত যিসকল ৰাইজে সুবিধা পাই আছে, কিন্তু সেই সুবিধাসমূহ এই পৰ্যন্ত কিন্তু এই ৰূপহীমুখৰে এই গাঁওখনে কিন্তু সুবিধা আদায় কৰা নাই। আমগুৰিৰ পৰা নৱকুমাৰ চেতিয়াৰ ৰিপৰ্টছ, ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।